কি হলা কয় তোর মুখখান দেখোন চেৰেন ধৰা গৰুৰ পকাখনৰ দৰে কৰি দিলি। কি কবি ভাই, বহুত আশা করছিল পাকিস্তান জিতব বলে। চালা কিনো হয়ে গেল। পাকিস্তান কি তোর মামিৰে ঘর নাকি? অলপ বেশি হল নাকি? তোর মতে তার মানে ইংল্যান্ড জিতবে লাগে নাকি? অ নৰ্থ ইষ্ট হাসি যদি মোটেও বেয়া লাগা নাই, মুঠতে পাকিস্তান জিতবা নাগে। आपने जिस रिलायंस कस्टमर को कॉल कर रहा है वो अभी भागने जा रहा है। कृपया करके आप थोड़ी देर बाद कॉल करिए। धन्यवाद। মাক চকলাই মোবাইল গম পাই কেনে গম পালা সি তো কি হাগবা যাও বুলি? মইতো হাগবা যাওঁতে সদায় মোবাইলটো লৈ যাওঁ। যা অ সেইকাৰণেতো ডালিমে সদায় কৈ থাকে হাগুৰা হাগুৰা বুলি। সেই চালা ইজ্জত কামা বেন হৈ গয়া। টফি ভিতৰি উঠাই মোবাইলটো ৰিচিভ নকৰে নহয়। ক'ত বা আছে? ক'ত থাকব আৰু নদী পাৰতে বল দি আছে সম্ভৱ। বাপ্পা ঐ এতিয়াহে পেটটো শান্তি লাগিলে। হাগাৰ সমান সুখ নাই বুলি এনে নকয় মানুহ, এইকাৰণে কয়। হাও 11:30 মিছ কল দেখোন নাই। কিয়াবা আমান ফোন মাৰছি, ফোনটো মাৰোৱে ৰ। কি নকবি ঘনেৰে পলাই গেল নেকি ইমান যে ফোন মাৰছা? এই হাগুৰা হেলা বাদ দি, ক'ত আছা তই? নিজে দিনটোত 5 বাৰকে হাগে আৰু সি মোক কবা আছে হাগুৰা বুলি। সিৰ বাইপেক হাগুৰা, সিৰ 7 গোষ্ঠী হাগুৰা, সি মোক হাগুৰা বুলি কবা আহে। অ হাগুৰা বহি আছা? এই চেটেক্স কথা ভালকে কবি কিন্তু। কোন হাগুৰা ভাই? তোৰ বাইপেক হাগুৰা, তোৰ 7 গোষ্ঠী হাগুৰা, তই মোক হাগুৰা বুলি কবা? দে ভাই ইমান ফোন কব লাগে নে আৰু লগৰ ভিতৰত তামচা কৰছো আৰু এনে। দে বাদ দি বহুৱা। কি হলা কয় তোৰ মুখখান দেখোন চেৰেন ধৰা গৰুৰ পকাখনৰ দৰে কৰি দিলি। কি কবি ভাই, বহুত আশা করছিল পাকিস্তান জিতব বলে। চালা কিনো হয়ে গেল। ও কেছটো নগেন। বাকি যি নক ফার্স্ট রাউন্ড ফালি দিছে কিন্তু, হয় না নহয়? মাক চকলা আৰু এটা কথা নকবি নহলে ফালি দিম ইয়াতে। হাও তোর আকৌ কি হলাই? কি হলাই কথা কবা আহিছা? জ্বলা জুইত ঘিউ ঢালবা নাবি দেই, এতিয়া কৈ দিছো কিন্তু ভাই, নহলে পিছত নকবি ফালি দিম। পাকিস্তান কি তোর মামিৰে ঘর নাকি? অলপ বেশি হল নাকি? তোর মতে তার মানে ইংল্যান্ড জিতবে লাগে নাকি? অ নৰ্থ ইষ্ট হাসি যদি মোটেও বেয়া লাগা নাই, মুঠতে পাকিস্তান জিতবা নাগে। আজি মোৰ বিৰাট ভাল লাগছি, আজি মই পাৰ্টি কৰিম এতিয়া। কে ভিত্তি উঠা মনত নপৰে? অত বছৰ যি লুটি পুটি খালা আমাক ইংলেণ্ডে, সেনেকে মনত নপৰে গজমুৰা? তো কোনে জন্ম দিছিলে? তোর দৰে মানুহ থাকাৰ কাৰণেতো আজি ভাৰতৰ এই অৱস্থা। তাৰ লগত কথা পাতি যাওঁ মই আৰু পাই থাক তই ইয়াতে।